চল্লিশ নং হৰভোগ বিধানসভা সমষ্টিৰ পৰা বাওপন্থী শক্তি উৎখাত কৰি 2011 চনৰ অসম বিধানসভা নিৰ্বাচনৰ জৰিয়তে ভাৰতীয় জনতা পাৰ্টীয়ে হৰভোগ সমষ্টিত নিজ দলৰ প্ৰাৰ্থীক জয় কৰাবলৈ সক্ষম হৈছিল। ৰঞ্জিত কুমাৰ দাস হৰভোগ সমষ্টিৰ প্ৰথমজন বিজেপি বিধায়ক। ৰঞ্জিত কুমাৰ দাস বিধায়ক হোৱাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা থকা চকচকা ব্লক মণ্ডলৰ নিজস্ব কাৰ্যালয় নথকাৰ বাবে বছৰ বছৰ ধৰি ভাৰাতীয়া ঘৰত কাৰ্যালয় খুলি নিজৰ দলীয় কাম কাজ অব্যাহত ৰাখিছিল। দলীয় কৰ্মকৰ্তাৰ কথাৰ চিন্তাৰে ৰঞ্জিত কুমাৰ দাসে বিধায়ক হৈ থকাৰ সময়ত সপোন দেখিছিল অত্যাধুনিক কাৰ্যালয় নিৰ্মাণ কৰা। সেই সপোন বাস্তৱলৈ পৰিণত হ'ল। অসম চৰকাৰৰ পঞ্চায়ত তথা গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বিজেপিৰ চকচকা ব্লক মণ্ডলৰ নিৰ্মাণ হ'বলগীয়া তিনিমহলীয়া কাৰ্যালয়টোৰ নিৰ্মাণ কাৰ্যৰ কাম শুভাৰম্ভ কৰে। এই নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভৰ দিনাই দলীয় কৰ্মকৰ্তাই কাৰ্যালয়টো নিৰ্মাণৰ বাবে কেইবা হাজাৰ টকা অনুদান আগবঢ়ায়। এই কাৰ্যালয়টো প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ নামত আৰু প্ৰেক্ষাগৃহটো প্ৰয়াত বৰপেটা জিলা বিজেপিৰ সভাপতি শংকৰ দাসৰ নামত নামাকৰণ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰায় 400 মণ্ডল সমিতি আছে। 400 মণ্ডল সমিতিৰে কাৰ্যালয় নিৰ্মাণ কৰাৰ ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি মাননীয় ভৱেশ কলিতা ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই আহ্বান জনাইছিলে। আৰু সেইটোৰ আধাৰত ইতিমধ্যে আমাৰ হৰভোগ সমষ্টিত আমাৰ গোবৰ্ধনা মণ্ডলৰ মণ্ডল কাৰ্যালয় আজি 3 বছৰ আগতে নিৰ্মাণ হৈছে। বৰপেটা ৰোডৰ 3 বছৰ আগতে নিৰ্মাণ হৈছে। আমাৰ চকচকা মণ্ডল কাৰ্যালয় নিৰ্মাণ হোৱা নাছিলে আৰু আজিৰ পৰা আমি নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছোঁ। আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা আৰু শুভাকাংক্ষীসকলৰ সহায় সহযোগত এইটো এটা সুন্দৰ এটা কাৰ্যালয় নিৰ্মাণ কৰা হ'ব। আনফালে ঐতিহাসিক প্ৰায় 600 বছৰ পুৰণি মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোসাঁই থানৰ অন্তৰ্গত শিক্ষানুষ্ঠান বৰনগৰ বিদ্যা মন্দিৰৰ উচ্চতৰ মাধ্যমিকৰ নতুনকৈ নিৰ্মাণ হোৱা শ্ৰেণীকোঠাৰ শুভাৰম্ভ কৰে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। এই অনুষ্ঠানৰ পাছত দক্ষিণ গণকগাড়ীৰ এখন মঞ্চৰো উদ্বোধন কৰে মন্ত্ৰীগৰাকীয়ে। ভালেখিনি টাইম আপোনালোকৰ লগত কটোৱাৰ ইচ্ছা এটা আছিলে আৰু আজি এনেকুৱা এটা শুভ দিন আৰু শুভ মুহূৰ্ত আৰু এই শুভ মুহূৰ্ত আৰু শুভ দিনত স্বাভাৱিকতে এজন কাৰ্যকৰ্তা হিচাপে প্ৰতিক্ৰমা দিব পাৰি ভাল লাগিলেহেঁতেন। কেইবাটাও কাৰ্যসূচী আছে, বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো সপোনৰ আঁচনি যে মাইক্ৰ' ফাইনেন্সৰ জৰিয়তে ইনচেণ্টিভ আৰু ৰিলিফ দিয়া কাৰ্যসূচী যি সমগ্ৰ অসমৰ কেইবালাখ মহিলাক সকাহ দিছে আৰু তাৰে বৰপেটা জিলাৰ কাৰ্যসূচীটো আজি আছে 11টা বজাৰ পৰা হেজাৰ হেজাৰ মহিলা ৰৈ আছে। গতিকে সেইখিনিকো মই মনোকষ্ট দিয়াটো উচিত বুলি নাভাবোঁ এগৰাকী মন্ত্ৰী হিচাপে। গতিকে এইখনতে বৰপেটা গৈ পাব লাগে, দক্ষিণ গণকীয়াত এখন মঞ্চ উদ্বোধন কৰিবলগীয়া আছেই। গতিকে মনত বহুত কথা ক'বলগীয়া আছিল যদিও এই কাৰ্যালয় নিৰ্মাণ কৰাৰ কাৰণে আমি বহুদিন আগৰ পৰা প্ৰচেষ্টা চলাই আহিছিলোঁ। উপযুক্ত মাটি আমি পোৱা নাছিলোঁ আৰু এনেকুৱাকৈ আহোঁতে আহোঁতে যেতিয়া আমি দেখিলোঁ মানে কিবা কৰিলে কিবা যে পোৱা যায়। বজালীৰ পৰা ৰমিজালীৰ ৰিপৰ্ট, নিউজ 7।